এয়া ঐতিহাসিক জামুগুৰিহাটৰ পকামুৰা পথাৰ। হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে আহি ইয়াত শ্ৰমদান দিছে অহা 6, 7, 8 আৰু 9 মাৰ্চ তাৰিখে অনুষ্ঠিত হ'বলগীয়া বাৰেচহৰীয়া ভাওনাৰ বাবে। সজাই তোলা হৈছে মণ্ডপ, সকলো খোলাৰ প্ৰতিজন ভকত বৈষ্ণৱে নিজৰ নিজৰ খোলাৰ নিৰ্মাণৰ কামত ব্যস্ত হৈ পৰিছে। অসমৰ হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজক আদৰিবৰ বাবে এইদৰে এতিয়া জামুগুৰিহাটত বাৰেচহৰীয়া ভাওনাৰ প্ৰস্তুতি চলিছে। কোনোৱে যদি নিমন্ত্ৰিত অতিথিসকলক তেখেতসকলৰ খলাত আপ্যায়ন কৰিবৰ কাৰণে চোৰাঘৰ নিৰ্মাণত লাগিছে, কোনোৱে বেৰ বনোৱাত লাগিছে, কোনোৱে আকৌ এনেদৰেই মূল মণ্ডপৰ কামত ব্যস্ত হৈ পৰিছে। সকলো মুঠতে নিজৰ নিজৰ খলা নিৰ্মাণত ব্যস্ত হৈ পৰিছে, ভকতি ৰসেৰে মুখৰিত হৈ পৰিছে পকামুৰা পথাৰ। জামুগুৰিয়া ৰাইজৰ গাত যে এতিয়া তৎপৰ, বাৰেচহৰীয়া ভাওনাৰ প্ৰস্তুতিৰ বাবে সকলোৱে নিজৰ নিজৰ খলা নিৰ্মাণত নিজে শ্ৰমদান কৰিছে। এনেদৰে প্ৰতিখন খোলাৰ ৰাইজে নিজৰ নিজৰ বাটচৰাসমূহ প্ৰস্তুত কৰিছে বাঁহেৰে নিৰ্মাণ কৰি। জামুগুৰিয়া ৰাইজৰ বাঁহ বেতেৰে প্ৰস্তুত কৰা কৰ্মৰাজি সঁচাকৈ অতুলনীয়। এইদৰে এতিয়া সকলো ব্যস্ত নিজৰ নিজৰ খোলা নিৰ্মাণ। এইদৰেই ব্যস্ত এতিয়া জামুগুৰিয়া ৰাইজ পকামুৰা পথাৰত বাৰেচহৰীয়া ভাওনাৰ বাবে নিজৰ নিজৰ খলাসমূহ নিৰ্মাণ কৰা। এইফালে এয়া ভোজনালয় নিৰ্মাণ কৰি থকা হৈছে, ইয়ালৈ অহা ভক্তপ্ৰাণ ৰাইজক আপ্যায়ন কৰাবৰ বাবে। তাৰ কিছু নিলগত সৌৱা প্ৰদৰ্শনীৰ বাবে প্ৰস্তুত কৰা হৈছে গৃহসমূহ। ইয়াতে অলংকৃত হ'ব বহু দূৰ দূৰণিৰ পৰা অহা ভাস্কৰ্য শিল্প, বস্ত্ৰশিল্প ইত্যাদি প্ৰদৰ্শনমূলক প্ৰতিষ্ঠানসমূহ। এইদৰে দিনজোৰা হজ কৰি সকলোৱে মিলি এসাঁজ ইয়াতে জুতি লগাই খোৱাৰ আনন্দ লৈছে। প্ৰচাৰ চলাই আছে, আমি অসমবাসী সদৌতি ৰাইজৰ ইয়াত উপস্থিতি কামনা কৰিলোঁ। আমি অসমৰ ৰাইজক আদৰিবলৈ আমি বিভিন্ন ধৰণৰ প্ৰচেষ্টা হাতত লৈছোঁ, সেৱা দলৰ পৰা আদি কৰি আমাৰ অভ্যৰ্থনা সমিতিৰ পৰা আদি কৰি সকলোখিনিয়ে নিজা নিজা মানে ব্যৱস্থা গ্ৰহণ কৰি প্ৰস্তুতি হাতত লৈছে অসমৰ ৰাইজক আদৰিবলৈ। বাৰেচহৰীয়া ভাওনা বুলি ক'লে সকলোৱে এটা হেঁপাহ কৰে। জামুগুৰিয়া ৰাইজৰ হিয়াৰ আমঠুস্বৰূপে বাৰেচহৰীয়া ভাওনা অসমৰ ৰাইজে যি উপভোগ কৰিবলৈ আহিব, আমি তেখেতসকলক সঠিকভাৱে যাতে সেৱা শুশ্ৰূষা কৰিব পাৰোঁ তাৰ বাবে আমি বিভিন্ন ধৰণৰ প্ৰস্তুতি গ্ৰহণ কৰিছোঁ। ধন্যবাদ। আমি সকলোলৈ আশা ৰাখিছোঁ অসমৰ সকলো ভক্তপ্ৰাণ ৰাইজ আহি আমাৰ এই সেৱাথলীত উপৱিষ্ট হ'ব। তাৰে আশা আৰু কামনাৰে আপোনালোকৰ ওচৰলৈ আমি নিমন্ত্ৰণী পত্ৰ ইয়াৰ দ্বাৰাই জনাইছোঁ।